অতিমৰ মৰমৰ বন্ধু বান্ধৱীসকল, কেনে আছো তোমালোকে? আশা সকলো ভালেই আছো আৰু ভালেই থাকিবা। আজি আমি আলোচনা কৰিম তোমালোকৰ ক্লাছ অৰ্থাৎ ক্লাছ ইলেভেনৰ এডভান্স এছামিছৰ চুটি গল্প যিবোৰ আছে ভষ্ট লগ্ন, এইটোৰ এনচাৰখিনি আজি আলোচনা কৰি দিবলৈ চেষ্টা কৰিম। তোমালোকে ভিডিঅ'টো শেষ লৈ চাবা, আৰু যদি আগৰ ভিডিঅ'বোৰ চোৱা নাই তেনেহ'লে আমি ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম, তোমালোকে চেক কৰি চাই লোৱা। ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোৱা, এতিয়াই যোৱা, যিখিনি এডভান্স এছাইমেণ্টৰ দিছোঁ সেই গোটেইখিনি তোমালোকে পাই যাবা। আৰু চাই আছা নাটক টিকেন ডিজিট এইটোৰ এনচাৰো দি দিম। তাৰ আগতে আমাৰ দিব লাগিব, এইয়াত আছে দুটা, ছাত্ৰ কৰ্তব্য আৰু শিক্ষা, অংকে নাট ৰস বিচাৰ, আৰু ইয়াত আছে পানৈকলৈকে দিছোঁ ইতিমধ্যে। এতিয়া আমি দিবলৈ চেষ্টা কৰিম পচুৱা ডাক আৰু চামৰাই, এইবিলাক দি দিয়াৰ পিছত আমি টিকন ডিজিট দিম। বুজি পাইছ কিবা? ছাত্ৰ কৰ্তব্য আৰু শিক্ষা, অংকীয়া নাটক, ৰক বিচাৰ, এই দুটা আৰু ওপৰৰ দুটা কবিতাৰ প্ৰশ্ন উত্তৰ দিম। আজি দিম আমি ভষ্ট লগ্ন, এইটোৰ এনচাৰখিনি আজি দি দিম, তোমালোকে কেৱল শেষ লৈ চাই থাকিবা। আৰু তলত চোৱা গ্ৰুপ ছিক্স, চন্দ্ৰ সংজ্ঞা, অক্ষৰ মাত্ৰা, জ্যোতি, পৰ্ব, চৰণ, স্তৱক, এই সকলোবোৰৰ এনচাৰ আমি দি দিবলৈ চেষ্টা কৰিম। ইয়াৰ লগতে দিম অসমীয়া সাহিত্যৰ বুৰঞ্জী, অসমীয়া কবিতা আৰু নাটকৰ পৰিচয়, গোটেইকেইখিনি যিখিনি আছে গোটেইকেইখিনি তোমালোকক দি দিবলৈ চেষ্টা কৰিম। তোমালোকে কেৱল ভিডিঅ'বোৰ নিয়মিতভাৱে চাই থাকিবা। এটা ভিডিঅ' তিনিদিন পিছত পিছত চাবা বা দুদিন পিছত পিছত চাবা, যেতিয়াই পাহৰি যাবা তেতিয়াই চাবা। কলেজত যাওঁতে তোমালোকে যদি মোবাইলবোৰ লৈ যোৱা তেনেহ'লে হেডফোন দি একেবাৰে লগাই চাই থাকিবা। এতিয়া বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টো চোৱা ভষ্ট লগ্ন, নিৰুপমা বৰগোহাঁই, ইয়াৰ লেখক বা লেখিকা নিৰুপমা বৰগোহাঁই। অধ্যায়টিৰ অন্তত শিক্ষাৰ্থীসকলে তত উল্লেখ কৰা কথাখিনি জানিবলৈ সক্ষম হ'ব, অৰ্থাৎ কিতাপখনত যদি তোমালোকে পঢ়ি চোৱা তেনেহ'লে এইখিনি কথা পাবা। নাৰীবাদী চিন্তাধাৰা গল্পটোৰ মাজত প্ৰতিফলিত হৈছে নাৰী জীৱনৰ দুখ বেদনা, তাৰ প্ৰতিবাদ মন কৰিবলগীয়া, মঞ্জুলা পুৰণি আৰু নতুন নাৰী প্ৰজন্মৰ হাকুৱা। গতিকে আজিৰ ভিডিঅ'টো অলপ দীঘলীয়া টাইপৰ হ'ব পাৰে, তোমালোকে শেষ লৈ চাই থাকিবা, তাৰমানে কাহিনীটো তোমালোকক বুজাই দিবলৈ লাগিব এই ভিডিঅ'টোৰ মাধ্যমত। চোৱা এই অধ্যায়টোৰ পৰা যোৱা 10 বছৰত যিবোৰ কুৱেশ্যন আহিছিল ইয়াত দিয়া আছে, এতিয়া আৰু পঢ়িবলৈ নিদিওঁ, কিয়নো তোমালোকৰ এইখিনি এনচাৰ আমি দিয়েই দিম, তোমালোকে কেৱল চাই থাকা। ষ্টপ কৰি ভিডিঅ'টো এইখিনি পঢ়িব পাৰা, তোমালোকে পঢ়ি লোৱা ষ্টপ কৰি। চোৱা ইয়াত আছে 8টামান, আৰু চোৱা ইয়াতো দি আছে কেইটামান, টোটেল 13টামান কুৱেশ্যন ইতিমধ্যে পৰীক্ষাত আহি গৈছে। তোমালোকে এইখিনি যদি ষ্টাডি কৰা 80% কমন পঢ়িব, আৰু যিখিনি মই দি আছোঁ 100% কমন পঢ়িব লাগিব ইয়াৰ পৰা। চাবা তোমালোকে ইয়াৰ পৰাই কমন পঢ়িব পৰীক্ষাত, ইয়াৰ বাহিৰত নাহে। তোমালোকে ভালকৈ একেফালৰ পৰা চাই থাকিবা। 1 নম্বৰৰ আৰ্হি প্ৰশ্ন উত্তৰ চোৱাত, ইয়াৰ আগতে তোমালোকক অলপ ষ্টৰিটো যদি অলপ কৈ দিওঁ ভালকৈ বুজি পাবা নেকি, আৰু যদি ক্লাছত পঢ়িছে তেনেহ'লেতো হৈ গৈছে। চোৱা মই আগতে একেফালৰ পৰা পঢ়িয়ে দিম নেকি। চোৱা এই কাহিনীটো আছিল এনেধৰণৰ, মই কৈ দি আছোঁ মঞ্জুলা, ইয়াত যিটো মূল বিষয়বস্তু অৰ্থাৎ মূল কেৰেক্টাৰ যিটো আছে এইটো হ'ল মঞ্জুলা, আৰু তেওঁ আছিল তেওঁৰ সহায়কৰ ঘৰত এজন শিক্ষিত ছোৱালী আছিল, প্ৰায় BA2 পাছ কৰিছিলে কিন্তু অলপৰ বাবে পাছ কৰিব নোৱাৰিলে, এজন ভাল ল'ৰা পাই তেওঁক বিয়া দিলে, আৰু তেওঁৰ গিৰিয়েকে আছিল এজন কলেজৰ শিক্ষক আছিল, অধ্যাপক আছিল, আৰু তেওঁৰ এজন দেৱৰ আছিল, আৰু তেওঁৰ এজনী ননক, আমাৰ ভাষাত যিটো কয় অৰ্থাৎ তেওঁৰ গিৰিয়েকৰ স্বামীৰ ভনীয়েক আছিল এটা, তেওঁৰ নাম আছিল পুতুলি। এইবোৰ নাম মনত ৰাখিবলৈ চেষ্টা কৰিবা। ত্ৰিদীপ অৰ্থাৎ তেওঁৰ গিৰিয়েকৰ নাম ত্ৰিদীপ, তেওঁৰ গিৰিয়েকৰ ভাই যিটো আছে তেওঁ থাকে কাশ্মীৰত চাকৰি কৰি থাকে, আৰু তেওঁৰ নাম হ'ল প্ৰদীপ। তোমালোকে নামবোৰ পাই যাবা। চোৱা বস্ত্ৰলগ্ন গল্পটোৰ গল্পকাৰজনৰ নাম কি? নিৰুপমা বৰগোহাঁই, মনত ৰাখিবা এইটো। ত্ৰিদীপৰ বিধৱা ভনীয়েকজনীৰ নাম কি? এনচাৰ লিখিবা পুতুলি। ত্ৰিদীপ হ'ল মঞ্জুলাৰ স্বামী, বুজি পাইছ? মূল কেৰেক্টাৰ হ'ল মঞ্জুলা, অৰ্থাৎ তেওঁ এজন বোৱাৰী আছিল সেই ঘৰটো। চোৱা ত্ৰিদীপ, ত্ৰিদীপ কি চাকৰি কৰে? কলেজৰ অধ্যাপক। মঞ্জুলাৰ ল'ৰা ছোৱালীকেইটা? এনচাৰ লিখিবা 4টা। মঞ্জুলাই কিমান লৈ পঢ়িছিল? BA পঢ়িছিল কিন্তু পাছ কৰা নহ'ল। মঞ্জুলাৰ ডাঙৰ জীয়েকগৰাকীৰ নাম কি আছিল? এনচাৰ লিখিবা মন্দিৰা, এইটো অৰ্থাৎ তেওঁৰ ছোৱালী, ডাঙৰ ছোৱালী। প্ৰদীপ কোন? ত্ৰিদীপৰ ভায়েক হ'ল প্ৰদীপ, তেওঁ কাশ্মীৰত থাকে, মনত ৰাখিবা। প্ৰদীপ হ'ল ত্ৰিদীপৰ ভায়েক, অৰ্থাৎ প্ৰদীপ যিটো আছে ই কাশ্মীৰত থাকে, মনত ৰাখিবা। ত্ৰিদীপটো জানাই মঞ্জুলাৰ গৃহ অৰ্থাৎ স্বামী। ভষ্টলগ্ন গল্পটিৰ মূল চৰিত্ৰটোৰ নাম কি? এনচাৰ লিখিবা মঞ্জুলা। মঞ্জুলাৰ গৃহকৰ নাম কি? ত্ৰিদীপ। মৃদুলা কোন?
মঞ্জুলার ভনীয়েক মনত রাখবলে চেষ্টা করবা। কাহিনীটা অল্প তোমালে যদি পড়িছা কিলাজত পড়লে সহজ হব। এই ক্যারেক্টারবর নাম হে তোমালোকর মনত রাখবলে চেষ্টা করব লাগিব। মঞ্জুলা আছে তোমালে নিশ্চয় জানা মূল ক্যারেক্টার যেটু, তার বিষয়ে এই চ্যাপ্টারটত আলোচনা করা হয়েছে নিশ্চয় জানা। মঞ্জুলা গ্রীকর নামেই ত্রিদীপ, অধ্যাপক কলেজের মনত রাখবা। মৃদুলা কোন? মৃদুলা হল মঞ্জুলার ভনীয়েক, সরু ভনীয়েক। চা নিরুপমা বরগোহাঁই কত আর কেতিয়া জন্ম হয়েছিল? নিরুপমা বরগোহাঁয়ের গুহাটিত 1932 সনত জন্ম হয়েছিল। নিরুপমা বরগোহাঁয়ের বর্তমানলৈকে প্রকাশিত হওয়া চুটি গল্প আর উপন্যাসখনের সংখ্যা কিমান? চুটি গল্প সংখ্যা 12, উপন্যাসের সংখ্যা 30 আর আমাকে এটা লিখবলে দিলে নোৱাৰো আমি, হয় নে নহয়? চাবা তারপর নিরুপমা বরগোহাঁয়ে সম্পাদনা করা দুখন বাতৰি কাকতর নাম লিখা জনজীবন আর চিত্রাঙ্গদা। নিরুপমা বরগোহাঁয়ে রচনা করা দুখন উপন্যাসের নাম লিখা এজন বুড়া মানুষ অন্য জীবন। এইবর মনত রাখবলে চেষ্টা করবা, কেন এইবর আহি থাকলে লড়া ছোৱালীবোৰে নাপায়, কেবল আমিও নাপাও কি জানি। বহু কুয়েশ্চন আছে পরীক্ষাত আহিলে নোৱাৰো। গতি কবির পরিচয়ের ভিতর যেখানে পড়ে সেইখিনিহে মূল বিষয়বস্তু মনত রাখবা অসমীয়া বস্তুর। চা তারপর কোশ্চনটা চাওয়া, নিরুপমা বরগোহাঁয়ে কোনখন উপন্যাসের বাবে আর কেতিয়া সাহিত্য একাডেমি বঁটা লাভ করে? অভিযাত্রী উপন্যাসখনের বাবে 1986 সনত সাহিত্য একাডেমি বঁটা লাভ করেছিল। মাহিয়াকর দরে স্পষ্ট বক্তা হয়েছে ভাগিনীয়েকজনী। ইয়াত মাহিয়েক আর ভাগিনীয়েক কোন? ইয়াত মাহিয়েক হয়েছে মঞ্জুলার ভনীয়েক মৃদুলা, আর ভাগিনীয়েক হল মঞ্জুলার ডাঙর জীয়েক মন্দিরা। প্রদীপ কোন? তেও কত থাকে? প্রদীপ ত্রিদীপর ভাইয়েক, তেও কাশ্মীরত থাকে। চা ত্রিদীপর কোনবর কথাত মঞ্জুলার আপত্তি আছে? ত্রিদীপর বহু কথাতে মঞ্জুলার আপত্তি আছে, যে ত্রিদীপে মাকে বেয়া পাব বলে মঞ্জুলাক করবালয় ফুরাবলৈ নিবলৈ সিনেমা এখন দেখুৱাবলৈ সাহস নকরে, বিয়া করায় আনি মঞ্জুলাক শাহুরেকর তলতহে এৰি দিলে। ইয়াত আপত্তি থাকাটো ডাঙৰ কথা নহয়। তাৰ পিছতো চোৱা, নিৰুপমা বৰগোহাঁয়ীৰ 4 গল্পপুথিৰ নাম লিখা। নামি আহে এই সন্ধিয়া নিৰুপমা বৰগোহাঁয়ীৰ শ্ৰেষ্ঠ গল্প। নিৰুপমা বৰগোহাঁয়ীৰ গল্প সংগ্ৰহ এলবামত হেৰুৱা ছবি অনেক আখাক এইবোৰ নাম মনত ৰাখিবা। নামৰ চাইজ নাই, একেবাৰে চাইজ নাই, এইবোৰ মনত ৰাখিবলৈ চেষ্টা কৰিবা। চোৱা তাৰ পিছত কোৱেশ্যনটো চোৱা, এটার হাকরকে রাখো বলে ভাবিছো কথাকার কোনে কাক কৈছিল? ঠাকুর মানে রান্ধনি, যে রান্ধাবাড়ি করা কাম সকলো সহায় করে অর্থাৎ করে দিয়ে। কথাকার মঞ্জুলায় পুতুলিক কৈছিল, পুতুলি আছিল ত্রিদীপর ভনীয়েক বিধবা ভনীয়েক। ত্রিদীপর ভায়েক ভনীয়েক কেজনী? 4। প্রদীপ কত থাকিছিল? কাশ্মীরত। নিরুপমা বরগোহাঁয়ে সম্পাদনা করা এখন বাতরি কাকতর নাম লিখা এনসার লিখিবা নীলাচল। তারপর কোশ্চনটি চা, নিরুপমা বরগোহাঁয়ে রচনা করা এখন উপন্যাসের নাম হেই নদী নিরবদী, মনত রাখবা এইবর। নিরুপমা বরগোহাঁয়ে কোনখন উপন্যাসের বাবে সাহিত্য অকাডেমিটা লাভ করেছিল? অভিযাত্রী। তারপর কোশ্চনটি চা, ভষ্টনকল গল্পটু পুনতে কোনখন কাকতত প্রকাশিত হয়েছিল? অসম বাণী কাকতত। মঞ্জুলাহতর ঘরত কাম করা লড়াটোর নাম কি আছিল? অভূত। এইটো মনত রাখবা, মঞ্জুলাহতর ঘরত যে কাম করিল অর্থাৎ পিছত যে একটা মানুষ রাখি লৈছিল, তেওঁর শাহুয়েক মরার পিছত মঞ্জুলাই যেহেতু মানুষ রাখি লৈছিল রান্ধাবাড়ি করার বাবে, রান্ধাবাড়া করার বাবে, সেই লড়াটোর নাম আছিল অভূত, এইটো মনত রাখবা। আর এই ভষ্টনকল প্রথমে প্রকাশ পাইছিল অসম বাণী কাকতত। এইবোৰত মনত রাখবা, 100% কমন টাইপের কোশ্চন হয় এইবোৰ, তোমালোকে কেবল মনত রাখি যা। 5 বাবে যেবোৰ কোশ্চন এনসার হয় সেইবোৰ চা, শাহুয়েক ঢুকুয়ার পিছত, ঢুকুয়া মানে মৃত্যু হওয়া পিছত মঞ্জুলার সংহারলৈ কেনে ধরনের পরিবর্তন আহিল? বিয়রী লিখা অথবা মুক্তি, আহ কি মধুর। মঞ্জুলাই কি ধরনের মুক্তি বিচারিছিল? হেই মুক্তি পালেনে বুঝাই লিখা। চা চহৰৰ এক আত্মবন্ত পৰিয়ালৰ বোৱাৰী ত্রিদীপৰ দৰে সন্মানিত ব্যক্তি এজনৰ পত্নী হৈও মঞ্জুলাই যেন দাখিৰ জীৱন কটাইছে। শহুৰেক মৰাৰ পিছতে শাহুয়েকৰ মৃত্যু হ'ল বা ঢুকাল। ঘৰখন শোক সন্তপ্ত মানুহেৰে ভৰি আছে, আটাইৰে চকুবাণী পেটৰ ভোক পিছে কাৰো নাই। মঞ্জুলাই সকলো টুকিছে কিন্তু অন্যর শোকর লগত মঞ্জুলার শোকটো যেন অকনমান বেলেগ। শোকর মাজতো মঞ্জুলাই মুক্তির হাত অনুভব করেছে। হাহুয়েকর মৃত্যুর পিছত যেন মঞ্জুলার বন্দিত্বর শিকলি ডাল ছিঙিল। ঘরখনের আলফাইচান ধরুতে তাইর বহুত ইচ্ছা দমিত হয়েছে। আজি তাই সিনেমা এখন চাবলৈ, কিতাব এখন পড়বলৈ নিজকে প্রস্তুত করেছে। মঞ্জুলাই ত্রিদীপর বিধবা ভনী
পুতলিৰ পৰা মুক্তি বিচাৰিছে। তাৰপিছত মঞ্জুলাই বিশ্বনাথৰণে মুক্তি পালে সঁচা, কিন্তু সেই মুক্তিৰ প্ৰকৃত আনন্দতা তাই নাপালে। মঞ্জুলাই ৰান্ধনি এটা আনিলে, কিন্তু ল'ৰা ছোৱালীবোৰে নিজে ৰন্ধা ভাতৰ দৰে তৃপ্তি নাপালে। কিতাপ আলোচনী আনি পঢ়িবলৈ ল'লে, কিন্তু কুমাৰী কালৰ দৰে কিতাপ পঢ়ি ৰস নাপালে। চিলাই কৰিব যাওঁতে ভালদৰে মনিব নোৱাৰে। চিনেমা চাবলৈ গৈ অহাবালিহে দেখিলে। এতিয়া তাই অনুভৱ কৰিলে সময়বোৰ পাৰ কৰাৰ উপায় নোহোৱা হৈছে। অনুভৱ কৰিলে মুক্তিৰ সোৱাদ যেন একেবাৰে বেসোৱাদ, কাৰণ তাই এতিয়া 20 বছৰীয়া গাভৰু হৈ থকা নাই। তাই আজি 40 বছৰীয়া পুৰা। সেইবাবে তাই পুৰা লিখিছে, ইয়াত বুঢ়া লিখিবা, বুঢ়ী বা বুঢ়া লিখি দিবা এটা। সেইবাবে তাই মুক্তি পালে। সেই মুক্তি যেন আধৰুৱা, অৰ্থাৎ তেওঁ যেতিয়া 20 বছৰ বয়সত তেওঁৰ শহুৱেকৰ ঘৰত বিয়া হৈ আহিছিল, তেতিয়াৰ পৰাই তাৰমানে ৰন্ধা বঢ়া কামত ব্যস্ত হৈ থাকিছিল, কিয়নো ডাঙৰ এটা ঘৰ আছিল, সকলো সময়তে আলহী আহিছিল। সেইবোৰ ৰন্ধা বঢ়া কৰোঁতে তেওঁৰ দিনবোৰ পাৰ হৈ গ'ল, প্ৰায় 20 বছৰ ক'তো যাব পৰা নাছিল। এতিয়া তেওঁৰ শহুৱেক মৰাৰ পিছত তেওঁ অলপ মুক্তি পাইছে যদিও, কিন্তু আগৰ নিচিনা সুখ নাই, অৰ্থাৎ পোহৰ শক্তি গুচি গৈছে। 40 বছৰ বয়স হৈছে নহয়, বুঢ়া হৈ গৈছে। এতিয়া চিনেমাৰ সোৱাদ, কিতাপৰ সোৱাদ এইবোৰ আৰু ক'ত পাব, তাকে ইয়াত কৈছে তাৰমানে। তাৰপিছত কৈছোঁ দেখোঁ, অন্তৰৰ অতি গুপুত কোণত সেইবোৰ ক'ত কি কথা লুকাই আছে। মঞ্জুলাৰ অন্তৰত কি কথা লুকাই আছিল বহলাই আলোচনা কৰা। 2011, 2012 আৰু 2015 চনত আহিছিল। 20 বছৰ বয়সতেই মঞ্জুলা এইখন ঘৰলৈ বিয়া হৈ আহিছিল। মঞ্জুলাৰ পঢ়াৰ প্ৰতিহে আগ্ৰহ আছিল যদিও পিতৃ মাতৃৰ কথাত বাধ্য হৈ বিয়া হ'ল। ত্ৰিদীপ এজন ভদ্ৰ ল'ৰা, পিতৃ মাতৃৰ বাধ্য ত্ৰিদীপে মঞ্জুলাক তেওঁৰ মাকৰ তলত এৰি দিলে। যোৱা 20টা বছৰ মঞ্জুলাই এটা ইচ্ছা পূৰণ কৰিব পৰা নাই। তাই অহৰহ ঘৰৰ মানুহৰ বাবে মাথো ভাত ৰান্ধিলে। বিয়া হ'বৰ পৰা মঞ্জুলাই এদিনা পাকঘৰটো এৰিব পৰা নাই। কুমাৰী জীৱনৰ কথা সোঁৱৰি মঞ্জুলাৰ অন্তৰ হাহাকাৰ কৰি উঠে। তাই লুকাই লুকাই কান্দে। শাহুৱেকৰ কঠোৰ শাসনৰ দিনবোৰ নিজৰ মাকৰ মৰম লগা প্ৰশ্নই এই প্ৰশ্ৰয় ভৰা দিনৰ সৈতে ৰিজাই ডুবি উচপি উঠে। 2 বছৰ আগতে শহুৱেকৰ মৃত্যুৰ পিছত আজি শাহুৱেকৰ ঢুকাল, অৰ্থাৎ মৃত্যু হ'ল। মঞ্জুলাৰ অন্তৰৰ নিপুত কোণত যেন 20 বছৰীয়া বিক্ষেদ জমা হৈ আছে, যাক তাই ভুলতেও প্ৰকাশ কৰা নাই। শাহুৱেকৰ বাবে মঞ্জুলাৰ জীৱনটো গতানুগতিক পৰিশ্ৰমৰ এক ঘেয়ামিৰ মাজত সোমাই পৰা কথাবোৰে মঞ্জুলাৰ অন্তৰৰ অতি গুপুত কোণত ইমান দিনে লুকাই আছে। তাৰপিছত চোৱা, নাই বাইদেউ এনেকৈ পাকঘৰতে জীৱনটো শেষ কৰি নিদিবি, এটা ৰান্ধনি চান্তনি ৰাখ। কথাকাৰ কোনে কি প্ৰসংগত কৈছিল? এই কথাকাৰডাল কৈছিল মৃদুলাই, অৰ্থাৎ মঞ্জুলাৰ ভনীয়েক মৃদুলাই কৈছিল। মৃদুলাই এবাৰ 4 দিনৰ বাবে ভায়েকৰ ঘৰলৈ আহিছিল। ইয়াত ভায়েক বুলি কৈছে, ইয়াত চোৱা ভনীয়েকে ভায়েক বুলি কয় আছে আমি অসমীয়া ভাষাত কেতিয়াবা, চোৱা অৰ্থাৎ মঞ্জুলাৰ ঘৰলৈ আহিছিল মৃদুলাই। মৃদুলাৰ ঘেৰিয়েক সাধাৰণ ব্যৱসায়ী, বেছি শিক্ষিত নহয়, কিন্তু সামান্য আয়েৰে তেওঁলোকে হাঁহি মুখেৰে জীৱনটো উপভোগ কৰিছিল। আনহাতে মঞ্জুলাৰ ঘৰখন অট্টবন্ত, নিজৰতো খোৱা বোৱাৰ আকাল নাই, আন 10 জনক খুৱাব পৰা ক্ষমতা আছে। আলহী অতিথিৰে ঘৰখন অনবৰতে ভৰি থাকে বাবে মঞ্জুলাই 1 মিনিটৰ বাবেও পাকঘৰৰ পৰা ওলাব নোৱাৰে। ত্ৰিদীপ শাহুৱেক শহুৱেক ত্ৰিদীপৰ 4টা ল'ৰা ছোৱালী, ত্ৰিদীপৰ বিধৱা ভনী আৰু তাইৰ 3টা ল'ৰা ছোৱালী, এই আটাইবোৰৰ বাবে বিধে বিধে ৰান্ধি বাঢ়ি থাকোঁতেই মঞ্জুলাৰ সোণালী দিনবোৰ পাৰ হৈ গৈছে। কেৱল ৰন্ধা বঢ়া চোৱা, তাৰপিছৰখিনি কি আছে। মৃদুলাই প্ৰথমতে ভায়েকৰ ঘৰৰ ঐশ্বৰ্য বিভূতি ৰন্ধা বঢ়াৰ কাজ আয়োজন আলহী অতীতৰ ভিৰ গাড়ী মটৰ দেখি তবত মানি আনন্দিত হৈছিল। কিন্তু তাইৰ ধাৰণা বাইকৰ বন্দিত্ব আৰু ঘৰখনৰ এক ঘেয়া জীৱন ধাৰণৰ পদ্ধতিয়ে চুৰমাৰ কৰি পেলালে। সেয়ে তাই বাইকক উপদেশ দি ক'লে যে ৰন্ধা বঢ়াতে জীৱনটো শেষ কৰি দিয়াতকৈ ঘৰত ৰান্ধনি এজন ৰাখিব লাগে। তাৰপিছত কৈছোঁটো চোৱা, নিৰুপমা বৰগোহাঁইৰ সাহিত্য কৰ্মৰ চমু পৰিচয় দিয়া 5 নম্বৰ বাবে যিটো আহিছিল। অসমীয়া সাহিত্যৰ এগৰাকী শ্ৰেষ্ঠ সাহিত্যিক নিৰুপমা বৰগোহাঁইৰ জন্ম হয় 1932 চনত গুৱাহাটীত। তেখেত একেধাৰে গল্পকাৰ, ঔপন্যাসিক আৰু নিবন্ধকাৰ। অসমীয়া সাহিত্যলৈ নিৰুপমা বৰগোহাঁইৰ অৱদান অতুলনীয়। উল্লেখযোগ্য গল্পপুথি অনেক আশাক জীৱন আৰু ফেণ্টাষ্টি, উপন্যাস সেই নদী নিৰুপতি, এজন বুঢ়া মানুহ দিনৰ পিছত দিন, হৃদয় এটা নিৰ্জন দ্বীপ, ইপাৰৰ ঘৰ সিপাৰৰ ঘৰ, অন্য জীৱন আৰু অভিযাত্ৰী। অভিযাত্ৰী উপন্যাসৰ বাবে 1996 চনত সাহিত্যকৰ্মী বঁটা লাভ কৰে।
গুৱাহাটীৰ পৰা অপ্ৰকাশিত সাপ্তাহিক জনজীৱন কাকতৰ সম্পাদিকা আৰু সাপ্তাহিক নীলাচল কাকতৰ সহকাৰী সম্পাদিকা হিচাপে সেৱা আগবঢ়ায়। প্ৰগতিশীল মানৱতাবাদী লেখিকা নিৰুপম বৰগোহাঁইৰ গল্পৰ অন্যতম বৈশিষ্ট্য হ'ল নাৰীবাদী চিন্তাৰ প্ৰকাশ। বস্ত্ৰলগ্নত এনে নাৰীবাদী চিন্তাৰ সুন্দৰ প্ৰকাশ দেখিবলৈ পোৱা যায়। তাৰপিছত কৈছে হ'ল ঠাকুৰে ৰন্ধা বঢ়া কৰিবলৈ লোৱাৰ পিছত মঞ্জুলাৰ কেনেধৰণৰ সুবিধা আৰু অসুবিধা হৈছিল বুজাই লিখা। পুতলৰ বিৰোধিতা সত্ত্বেও ত্ৰিদীপ মঞ্জুলাৰ ঘৰত ভাত ৰান্ধিবলৈ ঠাকুৰ আহিল। ঠাকুৰে ভালকৈ ৰান্ধক বা নাৰান্ধক, ঠাকুৰ অহাৰ পিছত মঞ্জুলাই পাকঘৰৰ পৰা মুক্তি পালে। শাহুৱেক জীয়াই থাকোঁতেই মঞ্জুলাই সময়ৰ অভাৱত বহুতো ইচ্ছা পূৰণ কৰিব পৰা নাছিল, যেনে কিতাপ পঢ়া, চিনেমা চোৱা, এম্ব্ৰইডাৰী কৰা। এতিয়া তাইৰ হাতত সময়ৰ অভাৱ নাই, কিন্তু এই সুবিধাবোৰৰ বিপৰীতে ঠাকুৰৰ আগমনে মঞ্জুলাৰ জীৱনলৈ বহুতো অসুবিধাই নমাই আনিছিল। ঠাকুৰে আঞ্জাৰ সোৱাদ বঢ়াবলৈ জ্বলা বেছিকৈ দিয়াৰ বাবে ল'ৰা ছোৱালীবোৰে ভালদৰে ভাত খাব পৰা নাছিল, সেইবাবে তাইক এক নীৰৱ অস্থিৰতাই বেৰি ধৰিছিল। ঠাকুৰে বা কি ৰান্ধে আটাইতকৈ ডাঙৰ অসুবিধা হ'ল হাতলৈ অহা সময়বোৰ পাৰ কৰিলে তেওঁৰ কোনো সহজ আৰু সুবিধাজনক কাম নোহোৱা হ'ল। এইখিনি সামৰিছোঁ ভিডিঅ'টো, ধন্যবাদ।